আজি আমাৰ আলোচনাৰ বিষয় হৈছে মিনিং অফ এটেনশ্যন মনোযোগৰ অৰ্থ Attention is an important mental process. Without it, other mental processes like imagination, learning and thinking, etc. are neither possible nor useful. Attention হৈছে এটা গুৰুত্বপূৰ্ণ মানসিক প্ৰক্ৰিয়া মনোযোগৰ অবিহনে আমি অন্যান্য মানসিক প্ৰক্ৰিয়াসমূহ যেনে চিন্তা কৰা, কল্পনা কৰা বা আমাৰ শিকিবলৈ চেষ্টা কৰা এইবিলাক বিষয়সমূহ আমি কৰি উঠিব নোৱাৰিম We cannot think about anything unless we concrete our attention on it গতিকে attention তথা মনোযোগৰ কিছুমান সংজ্ঞা দিয়া হৈছে প্ৰথমটো হৈছে according to Mono attention from whatever angle we consider it is in the last analysis a motivational process. Second, Stout, attention in simply connection so far as it requires for its satisfaction further cognizance of its subjects. According to McDougall, it is a guruttapurna definition. Attention is merely connection or striking considered from the points of its effect on cognitive process. এতিয়া আমি আলোচনা কৰিম মনোযোগৰ কিছুমান বৈশিষ্ট্য Attention is always changing. মনোযোগ সদায় পৰিৱৰ্তনশীল দ্বিতীয়টো হৈছে Attention is always an active center of our experience. আমাৰ অভিজ্ঞতাৰ এটা সক্ৰিয় কেন্দ্ৰ হৈছে মনোযোগ মনোযোগ সিলেক্টিভ হয় মনোযোগ এক অবিৰত প্ৰক্ৰিয়া হয় Attention increase the clarity of the object. আমাৰ কোনোবা এটা অবজেক্টৰ clarity আনি দিয়ে it is indivisible তাৰপিছত the limitation of attention somewhat depends upon relation between the things এতিয়া আমি আলোচনা কৰিম মনোযোগৰ শৈক্ষিক প্ৰভাৱ educational implications গতিকে আহকচোন আমি এইখিনি আলোচনা কৰোঁ এতিয়া প্ৰথমটো হৈছে the teacher should try to secure attention of the children in teaching learning situation শিক্ষকে সদায় শিক্ষাদানৰ সময়ত ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিব লাগে The teacher should create a conducive environment at the time of teaching in order to concentrate full attention among the children ছাত্ৰ-ছাত্ৰীসকলৰ মাজত attention ক্ৰিয়েট কৰিবৰ কাৰণে সদায় শিক্ষকে এটা পৰিৱেশৰ সৃষ্টি কৰিব লাগে The learning atmosphere should be free from all possible distracting factors যিকোনো ধৰণৰ মনোযোগ আকৰ্ষণ কৰিবলগীয়া অন্যান্য দিশসমূহৰ পৰা ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আঁতৰাই ৰাখিব লাগে In order to create attention the teacher should try to motivate the students at each stage of teaching শিক্ষকে মোটিভেট কৰিব লাগে বিভিন্ন ধৰণৰ ডায়াগ্ৰাম ফিগাৰ পিকচাৰ এইবোৰৰ যোগেদিও শিক্ষকে ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষিত কৰিব পাৰে অডিও ভিজুৱেল এইডছৰ দ্বাৰাও পৰা যায় তাৰপিছত দিছে কিছুমান শিক্ষকৰ জেষ্টাৰ পষ্টাৰ একশ্যন ডেমনষ্ট্ৰেশ্যন এইবোৰৰ যোগেদিও আমি ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষিত কৰিব পাৰোঁ The students should be involved actively in teaching learning activities তাৰপিছত দিছে fear of punishment পানিশমেণ্টৰ ভয়ো ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষিত কৰাত সহায় কৰে The teacher should show a fair and impartial treatment to all the students in the class শিক্ষকে সদায় ছাত্ৰ-ছাত্ৰীসকলৰ মাজত impartial এটা ট্ৰিটমেন্ট কৰিব লাগে এতিয়া হৈছে মনোযোগৰ কাৰক বা incentives determinants or conditions of attention আমি দুইটা ধৰণত ভাগ কৰিব পাৰো এটা হৈছে আউটাৰ ইনসেন্টিভস আৰু এটা হৈছে ইনাৰ ইনসেন্টিভস এতিয়া আমি আউটাৰ ইনসেন্টিভস বা বাহ্যিক কাৰকসমূহ আলোচনা কৰিম নাম্বাৰ 1 আছে আমাৰ নতুনত্ব আমি জানো যে আমি সদায় এটা নতুন বস্তুৰ প্ৰতি সহজে আকৰ্ষিত হওঁ গতিকে মনোযোগ আকৰ্ষণৰ ক্ষেত্ৰত নতুনত্বই খুব সহায় কৰিব পাৰে দ্বিতীয়টো হৈছে চেঞ্জ পৰিৱৰ্তন Change always attracts our attention. If some change takes place, our attention is automatically focused on it. যেতিয়া আমি কোনো এটা পৰিৱৰ্তন দেখো তেতিয়া আমাৰ attention বা মনোযোগ অতি সহজে ফোকাস হয়
If in a room ticks a clock have been heard for a pretty long time and all of a sudden ticks come to a stop, our attention shall automatically be focused towards clock. যেতিয়া আমি এটা ঘড়ীৰ টিক টিক শব্দ শুনি থাকোঁ নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে আৰু যদি হঠাৎ যদি সেই শব্দটো বন্ধ হৈ যায় তেতিয়া আমাৰ মনোযোগ আকৰ্ষিত হয় ইণ্টেনচিটি বা তীব্ৰতা if the stimulus of the intentions are strong we are sure to be attracted towards it যেতিয়া কোনোবা এটা বিষয় বা উদ্দীপক শক্তিশালী হয় তেতিয়া বা তীব্ৰ হয় তেতিয়া আমি আকৰ্ষিত হওঁ when we hear the buzzing sound of an aeroplane our attention is automatically attracted towards it উদাহৰণ দিছে যেতিয়া আমি এখন এৰোপ্লেনৰ মাত শুনো তেতিয়া আমাৰ সেই এৰোপ্লেনৰ শব্দৰ তীব্ৰতাই সহজে আকৰ্ষিত কৰিব পাৰে ইয়াৰ পিছৰটো হৈছে ৰিপিটেশ্যন পুনৰাবৃত্তি if a particular stimulus is repeated again and again it becomes strong enough to divert and attract our attention. This characteristics is very much seen in use in advertisement. We see that with the help of electric light, a particular advertisement is repeated again and again. Our attention is easily focused on it. কোৱা হৈছে যেতিয়া কোনোবা এটা বিষয় বাৰে বাৰে পুনৰাবৃত্তি হৈ থাকে তেতিয়া সেই বস্তুটোৰ প্ৰতিও আমি আকৰ্ষিত হওঁ বা আমি মনোযোগ দিওঁ নেক্সট হৈছে মোবিলিটি গতিশীলতা মোবিলিটি অৰ ফাষ্টনেছ is a strong factor for attracting our attention a thing that is running fast or moving quickly attracts our attention easily গতিশীলতাই আমাৰ সহজে আকৰ্ষিত কৰিব পাৰে নেক্সট কন্ট্ৰাষ্ট বা পাৰ্থক্য Contrast is another means of attracting attention. If a tall person is moved to stand before a short person, our attention is sure to be riveted on it. Some is the case with other things. যেতিয়া বস্তুবোৰ বেলেগ বেলেগ হয় বা আমি অন্তৰ দেখিবলৈ পাওঁ তেতিয়া সেই বস্তুবোৰেও আমাক সহজতে আকৰ্ষিত কৰি মনোযোগ সৃষ্টি কৰিব পাৰে ডিউৰেশ্যন বা সময়কাল if a particular thing continues for a longer duration our attention is likely to be focused on it গতিকে দীৰ্ঘ সময়ৰ ধৰি কিবা এটা বিষয় যদি কন্টিনিউয়াছলি হৈ থাকে তেতিয়া সেই বস্তুৰ প্ৰতিও আমি মনোযোগ দিওঁ নেক্সট হৈছে আকাৰ বা সাইজ Things of bigger size are more capable of attracting our attention as compared to things of smaller size. আমি সহজে ডাঙৰ বস্তুৰ প্ৰতি মনোযোগ অতি সহজে দিওঁ সৰু বস্তুৰ তুলনাত তাৰপিছত দিছে definite form নিৰ্দিষ্ট ৰূপ If a particular thing has a definite form more capable of attracting our attention as compared to things with definite forms. কৈছে যেতিয়া কোনো এটা বস্তু এটা নিৰ্দিষ্ট ৰূপ থাকে সেই বস্তুটোও আমাক সহজতে মনোযোগ সৃষ্টিত সহায় কৰে তাৰপিছত দিছে ইনাৰ ইনচেন্টিভছ বা আভ্যন্তৰীণ কাৰক in our inner self we have certain powers due to which we are attracted towards certain things যিবিলাক বাহ্যিক কাৰক আছে বাহ্যিক কাৰকবিলাক আমাৰ কিছুমান বাহ্যিক ঘটনা পৰিঘটনাই মনোযোগ সৃষ্টিত সহায় কৰে আৰু কিছুমান আছে আভ্যন্তৰীণ কাৰক যিবিলাক আমাৰ আভ্যন্তৰীণ অৰ্থাৎ আমাৰ মনৰ ভিতৰৰ পৰা চলি থাকে নাম্বাৰ 1 দিছে হ্যাবিট বা অভ্যাস অভ্যাসে আমাৰ বস্তুৰ প্ৰতি কিছুমান বিষয়ৰ প্ৰতি সহজতে আকৰ্ষিত কৰি মনোযোগ সৃষ্টি কৰিব পাৰে if we have been used to a particular thing our attention is immediately attracted by it আমি কিবা এটা কাম যেতিয়া বাৰে বাৰে কৰি থাকো তেতিয়া বস্তুটোৰ প্ৰতি আমি সেই কামটোৰ প্ৰতি আমি আকৰ্ষিত হওঁ desire or will ইচ্ছা শক্তি we have a desire or willingness for a particular thing our attention is definitely focused on it যেতিয়া আমি কোনো এটা বস্তুৰ প্ৰতি আমি ইচ্ছা শক্তি থাকে বা বস্তুটো কৰিবলৈ আমাৰ মন যায় তেতিয়া সেই বস্তুৰ প্ৰতিও আমি মনোযোগ দিওঁ বা আমি আকৰ্ষিত হওঁ তাৰ পিছত দিছে আমাৰ ইন্টাৰেষ্টক কোৱা হৈছে আগ্ৰহ the things in which we have interest are more attractive to us than other things যিবিলাক বস্তুৰ প্ৰতি আমাৰ ইন্টাৰেষ্ট থাকে সেইবোৰৰ প্ৰতি আমি সহজে মনোযোগ দিওঁ গতিকে সেই কাৰণে মেকডুগেলে কৈছিল যে মনোযোগ আৰু আগ্ৰহ দুয়ো একেটা মন্ত্ৰেৰে ইপিটি মেকডুগেলে কৈছিল
যে আগ্ৰহ সুপ্ত মনোযোগ আৰু মনোযোগ আগ্ৰহৰ সক্ৰিয়তা অথবা আগ্ৰহ মনোযোগৰ সুপ্ত অৱস্থা আৰু মনোযোগ আগ্ৰহৰ সক্ৰিয় অৱস্থা অৰ্থাৎ ইণ্টাৰেষ্ট ইজ latent attention and attention interest in action. It is the interest which inspires the attention. অৰ্থাৎ আমাৰ মনোযোগ সৃষ্টিত আগ্ৰহে সহায় কৰে তাৰপিছত আছে আমাৰ ইনষ্টিংক্ট বা প্ৰবৃত্তি Instincts are very important in our behavior. They are natural guides of our behavior. When hungry, an individual immediately starts in search of the food, and if the food is discernible, his attention is immediately focused on it. Some is the case with other instincts. অৰ্থাৎ আমাৰ কিছুমান প্ৰবৃত্তি থাকে যিবিলাকে আমাৰ কিছুমান বিষয়ৰ প্ৰতি মনোযোগ সৃষ্টিত সহায় কৰে উদাহৰণস্বৰূপে যেতিয়া আমাৰ ভোক লাগে তেতিয়া আমি নিজৰ ভোক গুচাবৰ কাৰণে আমি খাদ্যৰ সন্ধান কৰোঁ বা আমাৰ খাদ্যৰ প্ৰতি আমি মনোযোগ দিওঁ নেক্সট হৈছে ইমোশন বা আবেগ ইমোশনছ আৰ অলছো ইম্পৰ্টেণ্ট ডিটাৰমাইনিং ফেক্টৰ্ছ ইন এটেনশ্যন Under the influence of emotions, we are more attentive towards ordinary things and leave out important and big things. আমাৰ আবেগে সহজে কিছুমান বিষয়ৰ প্ৰতি মনোযোগ সৃষ্টিত সহায় কৰে নেক্সট আছে past experience অৰ্থাৎ অতীত অভিজ্ঞতা the things about which we have past experiences our attention moves very quickly অতীত অভিজ্ঞতা থকা বিষয় বা বস্তুৰ প্ৰতি আমি সহজে মনোযোগ দিওঁ those things about which we have the past experience of gain or loss are quite interesting to us and we get attracted to them যদিহে কোনোবা এটা অতীত অভিজ্ঞতাই আমাৰ মনত কিবা হেৰুৱা বা কিবা পোৱাৰ অভিজ্ঞতা থাকে সেই বস্তুটোৰ প্ৰতিও আমাৰ সহজতে মনোযোগ আনি দিয়ে নেক্সট হৈছে নেচাৰ অৰ টেণ্ডেন্সিজ প্ৰকৃতি আৰু প্ৰৱণতা A man with a particular nature on particular inclination is bound to be attracted towards a thing which is in correspondence with his inclination on nature. A religious sort person is bound to be attracted by religious activities and books. কোৱা হৈছে যে মানুহৰ ব্যক্তিত্ব বা প্ৰৱণতাই কিছুমান বিষয়ৰ প্ৰতি মানুহক মনোযোগ সৃষ্টিত সহায় কৰে এজন ৰিলিজিয়াছ ব্যক্তিয়ে সদায় কিছুমান তেখেতৰ ৰিলিজিয়াছ এক্টিভিটিছ আৰু বুকছৰ প্ৰতি তেওঁলোক আকৰ্ষিত হয় আৰু মনোযোগ সৃষ্টিত সহায় কৰে তাৰপিছত আছে অবজেক্টিভ অৰ পাৰপছ উদ্দেশ্য আইডিয়াছ এণ্ড ভিউজ টেট দ্য হেল্পফুল ইন দ্য ফুলফিলমেণ্ট আৱাৰ অবজেক্টিভ অৰ পাৰপছ এট্ৰেক্ট আছ ভেৰি কুইকলি কিছুমান বিষয় ধাৰণা প্ৰতি আমি যেতিয়া উদ্দেশ্য প্ৰণোদিতভাৱে আগবাঢ়ো বা কিছুমান উদ্দেশ্য থাকে তেতিয়া সেইবোৰৰ প্ৰতি আমি মনোযোগ সহজে দিওঁ ট্ৰেইনিং এণ্ড ইনক্লাইনেশ্যন প্ৰশিক্ষণ আৰু প্ৰৱণতা ট্ৰেইনিং আৰু ইনক্লাইনেশ্যন আৰ গ্ৰেট চ'ৰ্চেছ ফৰ এট্ৰেক্টিং আৱাৰ এটেনশ্যন টুৱাৰ্ডছ থিংছ প্ৰশিক্ষণ আৰু প্ৰৱণতাই মানুহক মনোযোগ সৃষ্টিত সহায় কৰে মনোযোগৰ কিছুমান প্ৰকাৰ আছে Attention may be divided into two major parts. Each of the parts has its further two subtypes as given under. সাধাৰণতে মনোযোগক আমি দুটা বিশাল ক্ষেত্ৰত ভগাব পাৰোঁ এটা হৈছে ভলিউণ্টাৰী এটেনশ্যন অৰ নন ভলিউচনেল এটেনশ্যন যাক কোৱা হৈছে ঐচ্ছিক বা ইচ্ছাকৃত মনোযোগ আৰু দ্বিতীয়টো হৈছে নন ভলিউণ্টাৰী এটেনশ্যন or non-volitional attention যাক কোৱা হৈছে অনৈচ্ছিক বা অনিচ্ছাকৃত মনোযোগ প্ৰথমতে এই যেটো আছে non-voluntary attention or non-volitional attention ইয়াক আলোচনা কৰিম ইয়াক কোৱা হৈছে অনৈচ্ছিক বা অনিচ্ছাকৃত মনোযোগ this type of attention is aroused without the will coming into a play and we attend to an object or an idea without any conscious effort on our part ইয়াত আমি মনোযোগ কেনেকৈ দিওঁ আমাৰ ইচ্ছা নোহোৱা সত্ত্বেও আমি কিছুমান নজনাকৈ আমি মনোযোগ দিওঁ উদাহৰণ দিছে এগৰাকী মাতৃয়ে যেতিয়া নিজৰ সন্তানটি কন্দা শুনে তেতিয়া তেওঁ নিজৰ সন্তানটিৰ প্ৰতি মনোযোগ দিয়ে ঠিক তেনেদৰে অপজিট সেক্সৰ মানুহেও মনোযোগ দিব পাৰে বা সাডেন লাউড নইজ বা ব্ৰাইট কালাৰ এইবিলাকে মানুহৰ কিছুমান মনোযোগ সৃষ্টিত সহায় কৰে ইয়াৰ যেটো আমাৰ আছে
non-voluntary attention or non-volitional attention আমি আগত দুটা ভাগত ভাগ কৰিছো এটা হৈছে enforced attention যাক কোৱা হৈছে আৰোপিত মনোযোগ the attention which is aroused by the instincts is called enforced non-volitional attention ইয়াক আৰোপিত মনোযোগ বুলি কোৱা হয় যিবিলাক মনোযোগ আমাৰ কিছুমান প্ৰবৃত্তিৰ দ্বাৰা সৃষ্টি হয় this type of attention is the result of some forced stimulus কিছুমান forced বা বাধ্যবাধকতামূলক কিছুমান উদ্দীপকৰ জৰিয়তে আমি মনোযোগ দিও ইয়াক কোৱা হৈছে আৰোপিত মনোযোগ suppose we are deeply absorbed in reading a book but an unpleasant sound is heard our attention is diverted to that sound যেতিয়া আমি খুব গুৰুত্ব সহকাৰে এখন কিতাপ পঢ়ি থাকোঁ যেতিয়া আমি নিবিচাৰা সত্ত্বেও যদিহে কিবা ধৰণৰ অদ্ভুত শব্দ হয় তেতিয়া আমি সেই বিষয়টোৰ প্ৰতি মনোযোগ দিবলগীয়া হয় spontaneous attention দ্বিতীয়টো প্ৰকাৰ স্বতঃস্ফূৰ্ত মনোযোগ the other subtype of non-volitional attention aroused by the sentiments non-volitional attention it is a result of properly developed sentiments we give somewhat automatic or spontaneous attention towards that object idea or person around which on whom our sentiments have already been formed স্বতঃস্ফূৰ্ত মনোযোগ ঐচ্ছিক মনোযোগ তেনে নহয় ইয়াত কোনো আগ্ৰহৰ বিষয়বস্তুৰ প্ৰতি ব্যক্তিয়ে আপুনি বা স্বতঃস্ফূৰ্তভাৱে মনোযোগ প্ৰদান কৰে উদাহৰণস্বৰূপে এজন ক্ৰিকেট প্ৰেমীৰ খেলৰ প্ৰতি হোৱা মনোযোগক আমি স্বতঃস্ফূৰ্ত মনোযোগ বা বুলি ক'ব পাৰোঁ ইয়াৰ পিছত আছে voluntary or volitional attention ঐচ্ছিক বা ইচ্ছাকৃত মনোযোগ attention is volitional or voluntary when it calls forth the exercise of the will it demands a conscious effort on our part it is neither automatic and spontaneous nor given wholeheartedly like volitional attention usually in this type of attention we have a clear-cut goal before us and we make ourselves pay attention for its accomplishment attention paid at the time of solving an assigned problem or mathematics answering questions in an examination consulting the railway timetable before starting on a railway journey are some example of volitional attention yak volitional attention of ইচ্ছাকৃত বা ঐচ্ছিক মনোযোগ বুলি কোৱা হয় সাধাৰণতে ঐচ্ছিক মনোযোগ ইয়াৰ যিটো শব্দ আছে তাৰ পৰা বুজিব পাৰি যে ইয়াত কি কৰা হয় এজন ব্যক্তিয়ে আনৰ হস্তক্ষেপ নোহোৱাকৈ ইচ্ছাকৃতভাৱে পৰিৱেশৰ কোনো বস্তু বা বিষয়লৈ মনোযোগ প্ৰদান কৰে যেতিয়া এজন ব্যক্তি বা মনোযোগকাৰীজনে দৈহিক আৰু মানসিকভাৱে মনোযোগ প্ৰদানৰ বাবে প্ৰস্তুত আৰু নিজ ইচ্ছা অনুসৰি মনোযোগ দিয়ে তেনেধৰণৰ মনোযোগক ঐচ্ছিক বা ইচ্ছাকৃত মনোযোগ বোলা হয় উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে যিসকল শিক্ষাৰ্থী অধ্যয়নৰ প্ৰতি স্পৃহা আছে জীৱনত প্ৰতিষ্ঠিত হোৱাৰ আকাংক্ষা আছে তেওঁলোকৰ বাধা বিঘিনি থাকিলে অধ্যয়নত মনোযোগ দিব লগতে এইখিনি আমি গুৰুত্ব দিয়া উচিত যে কণ শিশুসকলৰ ঐচ্ছিক মনোযোগ দিয়াৰ ক্ষমতা নাথাকে কেৱল ডাঙৰ ল'ৰা ছোৱালী বা বয়স্কসকলৰ ক্ষেত্ৰত এনে মনোযোগ পৰিলক্ষিত হয় আমি ইয়াক দুটা প্ৰকাৰত ভাগ কৰিছোঁ এটা হৈছে implicit volitional attention যাক কোৱা হৈছে অনুমিত মনোযোগ when a child is assigned some mathematical sums in the classroom and he does not attend to them he is warned by the teacher that he will be punished if he does not do his assigned work this can make him exercise his willpower attend to the assigned task and finish it properly here a single act of will is responsible for the arousing of attention hence we can take it is an example of implicit volitional attention যাক কোৱা হৈছে অনুমিত মনোযোগ অনুমিত মনোযোগ সাধাৰণতে আমি ক'ব পাৰোঁ যে এই মনোযোগ পৰিৱেশৰ বাহ্যিক কাৰকৰ দ্বাৰা সৃষ্টি নহয় এজন ব্যক্তিৰ অন্তৰৰ পৰা উদ্ভৱ হোৱা মনোযোগ যেতিয়া কোনো এক বিষয় বা বস্তুৰ প্ৰতি এজন ব্যক্তিৰ মন মানসিক ভাৱ অনুভূতি আজি জড়িত হৈ থাকে তেতিয়া সেই বিষয়ৰ প্ৰতি যি গভীৰ মনোযোগৰ সৃষ্টি হয় সেয়াই হৈছে ইচ্ছাকৃত ঐচ্ছিক মনোযোগ বা অনুমিত মনোযোগ এবিধ মনোযোগ সহজে পৰিৱৰ্তন নহয় যেনে অভিনয় ভাল পোৱা মানুহৰ নাটকৰ প্ৰতি মনোযোগ এইবিলাক হৈছে আমাৰ কিছুমান অনুমিত ঐচ্ছিক মনোযোগ ইয়াত কোৱা হৈছে যেতিয়া এজন শিশুক মেথছ কৰিবলৈ দিয়া হয় যেতিয়া শিক্ষকে দিয়া যেতিয়া মেথছটো নকৰে তেতিয়া তেখেতক যেতিয়া ৱাৰ্নিং দিয়া হয় আৰু পিছত শিশুটোৱে
সেই মেথছটো কৰিবলৈ বাধ্য হয় ই হৈছে অনুমিত মনোযোগৰ উদাহৰণ ইয়াৰ পিছৰটো হৈছে এক্সপ্লিচিট ভলিউচনেল এটেনশ্যন যাক কোৱা হয় স্পষ্ট বা নিশ্চিত মনোযোগ ইট ইজ অবটেইনড বাই ৰিপিটেড এক্টছ অফ উইল ওৱান হেজ টু ষ্ট্ৰাগল হাৰ্ড টু কণ্টিনিউ টু বি এটেণ্টিভ যিজন ব্যক্তিয়ে মনোযোগ দিব তেখেতে মনোযোগ দিবৰ কাৰণে ষ্ট্ৰাগল কৰিবলগীয়া বা চেষ্টা কৰিবলগীয়া হয় ইট ৰিকুৱাৰ্ছ ষ্ট্ৰং উইল পাৱাৰ প্ৰবল ইচ্ছাশক্তিৰ প্ৰয়োজন এপ্লিকেশ্যন এণ্ড ষ্ট্ৰং মটিভছ টু একামপ্লিছ দ্য টাস্ক এই এনেধৰণৰ মনোযোগত খুবেই শক্তিশালীভাৱে মনোযোগ দিয়াটো প্ৰয়োজন দ্য এটেনশ্যন paid at the time of examination days for the required preparation against heavy odds distraction is an example of such attention ইয়াত কোৱা হৈছে যেতিয়া আমি পৰীক্ষাৰ কাৰণে কিছুমান বাধা বিঘিনি আমি অতিক্ৰম কৰি হ'লেও আমি পঢ়িবলৈ মনোযোগ দিওঁ ই হৈছে এক প্ৰকাৰৰ এক্সপ্লিচিট ভলিউচনেল এটেনশ্যন বা কোৱা হৈছে যাক স্পষ্ট বা নিশ্চিত মনোযোগ ইয়াৰ পিছৰ আমি ভিডিঅ'টোত ইণ্টাৰেষ্ট বা আগ্ৰহৰ কথা আলোচনা কৰিম তাৰপিছত আমি আগ্ৰহ আৰু মনোযোগৰ সম্পৰ্ক আলোচনা কৰিম থেংক ইউ